Hello guys, welcome back to my channel LJ Hazarika. আপোনালোকে LJ Hazarika channel to চাই আছে। আজি আপোনালোকক মই কাতি বিহু উপলক্ষে বহুত শুভেচ্ছা জনালো। কাতি বিহু মোৰ ফালৰ পৰা হিয়াৰ পৰা উলক যাছিলো আপোনালোকক। আৰু আজি আমি মানে কি হয় কাতি বিহু উপলক্ষে পথাৰত আহিছো। পথাৰৰ মাজত আমি ব্লগ এটা বনাম। চাই লওক মোৰ বেক সাইডে আছে সুন্দৰ পৰিবেশ। এইখন আমাৰ ওচৰে গাঁও হয়। আমি এদিগি আহি আছো মানে এদিগি গৈ আমি ধুনীয়া ধাননি এখন পাম। আমি আপোনালোকক কাতি বিহু উপলক্ষে ধাননিখন দেখুৱাম। যদি ভিডিঅ'টো চাই ভাল লাগে নকওঁ এইখিনি কি কৰিব বলক আমি আজি মানে গৈ থাকো ধুনীয়া পৰিবেশত গৈ দাদাহঁতো গৈ আছে ময়ো আহি আছো লাহে লাহে। যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। লগত থকা বেল আইকনটো দবাবলৈ নাপাহৰিব। বলক আজি আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। Sadar khemeka asal khode mate au khit juna koke moi somuko ukhahare gahana tumare subite abir khanu janote tumi yonkita dusoko tumak aku ukhahare तुम्हारे सुबीते आबिर खानो कानोते तुमी अंकिता दुसको तुम्हाकाको तुमी दिला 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 ठिकाना ओ जिया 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 बाखना এজুপি কি গছ দেখিছেনে? এজুপি বিৰিঙা গছ বুলি কয় যে ধানৰ আলিৰ মাজত থাকে বিৰিঙা গছ। এইজুপি চাওক পাতবিলাক কিমান লাহি পাহি হয় আৰু ফুলবিলাক চাওক এইটো কিমান ধুনীয়া লাহি পাহি ফুল। ফুলবিলাক চাওক কিমান ধুনীয়া লাহি পাহি ফুল হৈ আছে। চাওক কি ধুনীয়া লাগে চাওক ইয়াতে কেনেকুৱা লাগে চাওক। এইটো ইয়াতে বতাহতে লৰি আছে চাওক বতাহ বলি আছে সেইটো কাৰণে লৰি আছে ধুনীয়া লাগিছে চাওক। এইটো হৈছে বিৰিঙা ফুলবিলাক এইবিলাক আপোনালোকে চাওক কি ধুনীয়া লাগিব। অলপ চলপ পানী আছে ইয়াতে পানীৰ মাজত আহিছোঁ মই মানে পথাৰত পানী আছে কম বেছি পৰিমাণে পানী আছে ইয়াত সকলোতে ধানৰ মাজত। এতিয়া কি ক'ম আৰু পৰিৱেশৰ মাজত অকলে ৰজা মই কি ধুনীয়া লাগিব পৰিৱেশ। গোটেই পৰিৱেশটো চাই লওক পৰিৱেশৰ মাজত ৰজা মই আৰু একো নাই ইয়াতে এফালে ধাননি এফালে ঘাঁহনি মাজতে মই আছোঁ। কিন্তু ঘাঁহ কাটি নিবলৈ কোনোবা যদি আহে তেতিয়াহ'লে কি ক'ম আৰু কাটি নিয়ক আৰু দাদা সেনেকৈ কৰোঁ। আৰু এটা বস্তু দেখাই আছোঁ আপোনালোকক এইটো দেখিছেনে আপোনালোকে? এইটো দেখিছেনে? এইটো দেখি বুজি পাইছে নাই নাজানো। এইটো মই কৈ দিওঁ এইটো কেঁকুৰা বুলি কয় যে আমাৰ ভাষাতে মৰিগাঁৱতে কেঁকুৰা বুলি কয়। আপোনালোকক কি কয় নাজানো। কেঁকুৰাই এইটো গাত দিয়ে মানে যিমান পথাৰ আছে পানী আছে অলপমান পানীত এইবিলাক কেঁকুৰা গাত হয়। গাতবিলাক এনেকুৱা ছিষ্টেমত হয় চাওক। এইটো মাজত গাঁত আছে এইটো দেখিছে মাজত গাঁত চাৰিওফালে মাটিৰে আৱৰি আছে। কেঁকুৰাবিলাকে খুলি গাঁত বনায় আৰু অৱশেষত মাটিবিলাক চাৰিওফালে গোটাই দম লগাই দিয়ে। এইটো চাওক মাজত গাঁত এটাও আছে। এইটো চাওক এই পাহ ফুল চিনি পাইছে নাই নাজানো। এই পাহ ফুল আমাৰ এদিকে বহুত ফেমাছ। এই ফুলপাহ দেখিছেনে? এই ফুলপাহ বহুত ফেমাছ। চাই লওক এই ফুলপাহ চাওক আপোনালোকে ওচৰৰ পৰা দেখুৱাইছোঁ চাওক এই ফুলপাহ বহুত ফেমাছ ইয়াতে। এই পাহ ফুলৰ নাম হৈছে
পিত ফুল বুলি কোৱা যায় আমাৰ এইফালে পিত ফুল নে কি পিতৰ গছত থাকে এইবিলাক পিত মানে মেটেকাৰ ফুল হয় মেটেকাৰবিলাকৰ মাজত থাকে এইটো ফুল মেটেকাৰ পৰা হয় এয়া চাওক আপোনালোকক দেখাই আছোঁ মেটেকাৰ পৰা কেনেকৈ হৈছে দেখাই আছোঁ আপোনালোকক চাওক এইজোপি মেটেকা গছ দেখিছেনে আপোনালোকে এইজোপি মেটেকা গছ আৰু তাৰ মাজত এইটো ঠাৰি দেখিছে এই ঠাৰিটো দিগি ওলাই আহিছে এই ফুলপাহ নিচিঙো বাৰু মোৰ চিঙা একো প্ৰয়োজন নাই আপোনালোকক দেখাইছোঁ এয়া মেটেকা ফুল হয় বহুত আছে চাওক মেটেকা ফুলবিলাক আৰু বহুত হয় য'তে ত'তে নাপায় বাৰু মানে ভাল জেগাতহে থাকে এই ফুলপাহ Personal dream. Everything you know is in your mind. চেণ্ডেল খুলি গৈছিলোঁ এতিয়া বৰ্তমান চেণ্ডেলযোৰ লাহেকৈ পিন্ধি লওঁ চেণ্ডেলযোৰ পিন্ধি লওঁ পানী আছিল আগত সেইকাৰণে মই চেণ্ডেলযোৰ পিন্ধি লোৱা নাছিলোঁ গৈ আছোঁ যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পায় বা জীৱনত অকণমান হ'লেও প্ৰাকৃতিক পৰিৱেশৰ সুখ লৈ ভাল পাইছে তেতিয়াহ'লে ভিডিঅ'টো কি ক'ম নক'ব আৰু আপোনালোকে যিমান পায় বৰ বেছি শ্বেয়াৰ কৰি দিব আৰু লগত থকা বেল আইকনটো দবাই দিব মানে সকলোতে পায় যাতে শ্বেয়াৰ যিমান পায় কৰি দিব আৰু আজিলৈ আপোনালোকক বাই বাই দিছোঁ আজিলৈ বাই বাই দি দিলোঁ আৰু কাতি বিহু উপলক্ষে আজি ইমানেই বনালোঁ আমি বেলেগলৈ নগ'লোঁ যিহেতুকে আমি বেলেগলৈ আজি বিহু হিচাপে ক'লেও নগ'লোঁ এইখিনিতে থাকিলোঁ আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগত থকা বেল আইকনটো দবাবলৈ নাপাহৰিব আজিলৈ আপোনালোকক বাই বাই দিলোঁ আকৌ নেক্সট ভিডিঅ'ত লগ পাম সেইটো মোৰ প্ৰতিশ্ৰুতিবদ্ধ হৈ আছে নেক্সট ভিডিঅ'ত মানে কাইলৈ ভিডিঅ'টো আপোনালোকক লগ পামেই চিয়'ৰ বাই বাই